59,654 করা হল গোটে নিউ কেস ডিটেক্টেড 353 আর পজিটিভিটি রেট টু 0.89% আর আমার কামরূপ মেট্রোত আমি 152টা কেস পালো এতিয়া আপোনাক মই কথাটো কলো কি আগদিনা কামরূপ মেট্রোত 103 আছিল আর পজিটিভিটি রেট 0.73 অকমান মার্জিনলি ইনক্রিজ হয়েছে সেইকাৰণে মানুহবোৰ সচেতন হবলৈ আগতেও কৈ আছো এতিয়াও কৈ আছো আর পূজাত এই যোনটো বাঢ়াটো দেখাই আছে অলপ মে বি ইটস বিকজ অফ দ্য ইম্পেক্ট অফ দ্য পূজা পূজাৰ ইম্পেক্টৰ কাৰণেও হ'ব পাৰে মানুহ গ্ৰুপত গৈছে সেইকাৰণে এলাৰ্মিং নহয় কিন্তু হিচাপতকৈ অকণমান বাঢ়িছে সেইকাৰণে আমিও গোটেইখিনি চাই আছোঁ নেক্সট 2-3 দিন চাই পেলাই গভৰ্ণমেণ্টে ডেফিনেটলি যদি বাঢ়ে এটা ডিচিজন ল'ব যদি এনেকৈয়ে থাকে ইট ইজ আণ্ডাৰ কণ্ট্ৰল মই ভাবোঁ ষ্টিল আণ্ডাৰ কণ্ট্ৰল কিন্তু মই পাব্লিক এৱাৰনেছত কৈ আছোঁ কি মাস্ক পিন্ধক মাস্ক ক'ভিড যোৱা নাই বা কালিও কৈছোঁ ক'ভিড যোৱা নাই মাস্ক পিন্ধিব লাগিব আৰু হাত ভৰি ধুব লাগিব ছ'চিয়েল ডিষ্টেন্সিং কৰিব লাগিব ক'ভিড বিহেভিয়াৰটো এপ্ৰপ্ৰিয়েট বিহেভিয়াৰটো মেইনটেইন কৰিব লাগিব তেতিয়াহে বস্তুটো বাঢ়ি নাযায় আৰু যদি এনেকৈ হৈ থাকে তে বাঢ়ি গ'লে কিন্তু বিপদ হ'ব আৰু আমি নিবিচাৰোঁ মানুহৰ বিপদ হোৱাটো চাওক আমি যোৱা এইটো অলৰেডি এন এইচ এমে ছাইটত দিয়ে দিছে কামৰূপ মেট্ৰ'ত যোৱা 10 তাৰিখৰ পৰা 19 তাৰিখলৈকে 870 পজিটিভ কেচেছ আহিছে ডেট ইজ হাই আৰু তাৰপিছত আহিছে যোৰহাটত 218 জন তাৰপিছত বৰপেটাত 150 আৰু তাৰপিছত লখিমপুৰ 104 তাৰপিছত গোটেই ডাবল ডিজিট ছিংগল ডিজিট আছে সেইকাৰণে এইটো এটা এই এই যোনটো পিকচাৰ এইটো পিকচাৰ গম পায় কি কামৰূপ মেট্ৰ'ত 870 কেচেছ 10 দিনত পজিটিভ হৈছে মানুহবোৰ সচেতন হোৱাত ভেৰি ইম্পৰ্টেণ্ট কেলৈ এইটো বস্তুটো বাঢ়ি যাব পাৰে